Hello guys, welcome back to my channel Car Care. Video to চোৱাৰ আগতে আপোনালোকক মই প্ৰথমতে কেইটামান ক্লিপ দেখুৱাব ওলাইছো যেগিটা নেকি আপুনি দেখিলে গম পাব যে আপোনাৰ গাড়ীখনত কুলেন্ট কিমান হাজাৰ কিলোমিটাৰত চেঞ্জ কৰিব লাগে কেতিয়া চেঞ্জ কৰিব লাগে আৰু কি কুলেন্ট ঢালিব লাগে সব কুলেন্ট পুৰা বেয়া হৈ যোৱাৰ পিছত কুলেন্টৰ কালাৰটো এনেকুৱা হয় আৰু লগতে ৰেডিয়েটৰত এনেকুৱা ৰাষ্টিং আহে আৰু ৰেডিয়েটৰটো ভিতৰত পুৰা জাম হৈ যায় যাৰ ফলত নেকি ইঞ্জিন সিজ হয় কুলেন্ট চেঞ্জ কৰা বহুত কিনা মেইন কাৰণ আছে তাৰে ভিতৰত আপোনাক কেইটামান কাৰণ মই কৈ দিছো প্ৰথমটো হ'ল ৰাষ্টিং গাড়ীত যদি আপুনি পানী ঢালে কুলেন্ট নোহোৱাকৈ গাড়ীখন চলাই থাকে তেতিয়া হলে আপোনাৰ গাড়ীত বহুত বেছি হেভি ৰাষ্টিং আহিব যদি যিমানবোৰ মেটেল আইটেম আছে সব ড্যামেজ কৰি পেলাব সবতে ৰাষ্টিং আহিব মামৰ লাগিব ঠিক আছে সেইটো কাৰণত আমি কুলেন্টটো টাইমলি চেঞ্জ কৰিব লাগে কুলেন্টটো চেঞ্জ কৰাৰ সময়ত আপুনি এটা বস্তু লক্ষ্য ৰাখিব আপোনাৰ গাড়ীখনত কোনটো কালাৰৰ কুলেন্ট লগোৱা আছে গ্ৰীন ইয়েলো নে পিংক যদি পিংক লগোৱা আছে আপুনি পিংক ঢালিব লাগিব যদি গ্ৰীন লগোৱা আছে তেনেহলে গ্ৰীন ঢালিব লাগিব আৰু যদি আপোনাৰ গাড়ীখনত ইয়েলো কালাৰৰ কুলেন্ট লগোৱা আছে তেতিয়াহলে আপুনি ইয়েলো কালাৰটো লগাব লাগিব কুলেন্ট -30 ডিগ্ৰী সেলসিয়াছ লৈকে যোৱাৰ পিছতো কুলেন্ট গোট নামাৰে মানে বৰফৰ নিচিনা হৈ নাযায় কি কাৰণত চাওক আমি যেতিয়া কুলেন্ট ঢালো কুলেন্ট ঢালা সময়ত এটা বস্তু লক্ষ্য ৰখাটো খুবেই দৰকাৰ হয় আপুনি কুলেন্ট কিমান ঢালি আছে আৰু পানী কিমান ঢালি আছে মই আপোনাক মাৰুতি সুজুকিৰ অৰিজিনেল কুলেন্ট এটা দেখুৱাম যদি আপুনি 50% কুলেন্ট ঢালিছে আৰু 50% পানী ঢালিছে দেন আপুনি কুলিং পাব 36 ডিগ্ৰী সেলসিয়াছ একে ধৰণে আপুনি যদি 30% কুলেন্ট ঢালে আৰু বাকিখিনি পানী ঢালে তেতিয়া দেন আপুনি পাব 15 ডিগ্ৰী সেলসিয়াছ যদিহে আপুনি আপোনাৰ কাৰখনত কুলেন্ট নাঢালে অকল পানী ঢালে তেতিয়াহ'লে আপুনি যদি কাশ্মীৰ লাডাখ এনেকুৱা ঠাণ্ডা এৰিয়াবিলাকৰ ভিতৰত যদি আপুনি গাড়ী ৰাখে বা গাড়ী থয় তেতিয়াহ'লে আপোনাৰ কুলেন্টটো মানে পানীবিলাক গোট মাৰিব বৰফ হোৱাৰ 100% চান্স থাকে কুলেন্ট বেয়া হোৱাৰ পিছত সোনকালে কুলেন্টটো চেঞ্জ কৰি দিব লাগে অন্যথা কুলেন্ট বেয়া হোৱাৰ পিছতো কুলেন্ট চেঞ্জ নকৰি অকল পানী ঢালি চলাব নালাগে লগতে মই আৰু এটা কথা কওঁ কুলেন্ট সময়ত চেঞ্জ নকৰাৰ কাৰণে বা ডুপ্লিকেট কুলেন্ট ঢালাৰ কাৰণে এনেকুৱা বহুত প্ৰব্লেম পাওঁ যিবিলাক নেকি চালে আপুনি গম পাব যে গাড়ীখনত কিমান বেছি ক্ষতি হয় অকল কুলেন্টৰ কাৰণে 200-100 টকাৰ কাৰণে হেড গলি যায় হেডৰ ভিতৰত হোলবিলাক জাম হৈ যায় ব্লক হৈ যায় লগতে আপোনাৰ ৱাটাৰ পাম্প আছে ৱাটাৰ পাম্পৰ যিবিলাক ফেন থাকে সেই ফেনবিলাক বেয়া হৈ যায় চব মানে শেষ হৈ যায় মামৰ লাগি পায় লগতে ৰেডিয়েটৰটোত এনেকুৱা বহুত বেছি জাম হয় য'ত নেকি পিছত এইবিলাক যেতিয়া কৰিবৰ কাৰণে যাওঁ কিছুমান গাড়ীটো ইঞ্জিন অভাৰঅল পৰ্যন্ত কৰিব লগা হয় যে আমাৰ হাতত এনেকুৱা বহুত গাড়ী আহে আমি কৰোঁ কেতিয়াবা ইঞ্জিন অভাৰঅল নকৰাকৈ মানে ইঞ্জিনৰ পাৰ্ট কিছুমান ডেমেজ হৈ যোৱাৰ ফলত নেকি আমি ছাকচেছ হ'ব নোৱাৰা হৈ যাওঁ পিছত ইঞ্জিন অভাৰঅল কৰিব লগা হয় তাৰ ফলত নেকি এনেকুৱা ডাঙৰ প্ৰব্লেম ফেচ কৰিব লগা হয় এতিয়া মই আপোনাক কৈ আছোঁ আপুনি কি কুলেন্ট ঢালিব পাৰিব আপোনাৰ কাৰখনত আপোনাৰ কাৰখন যোনটো কোম্পানীৰ হয় সেই কোম্পানীটো কুলেন্ট ঢালিবৰ কাৰণে আপুনি চেষ্টা কৰিব তাৰ বাহিৰেও আপুনি ইউজ কৰিব পাৰে কেষ্ট্ৰল ৰেডিকুল হেভি ডিউটি য'ত আপুনি পানী মিক্স কৰিব নালাগে তো গাইছ ইয়াৰে পিছত নেক্সট কুলেন্ট হ'ল মাৰুতি সুজুকিৰ অৰিজিনেল কুলেন্ট যিটো কুলেন্ট নেকি মাৰুতিয়ে নিজে ইউজ কৰে মাৰুতি সুজুকি নিচিনা যদি আপোনাৰ গাড়ীখন টাটা কোম্পানীৰ হয় তেতিয়াহ'লে আপুনি টাটাৰ পৰাও এইটো কুলেন্ট ইউজ কৰিব পাৰিব এইটো টাটাৰ অৰিজিনেল কুলেন্ট হয় তো গাইছ ইয়াৰে পিছত নেক্সট কুলেন্ট হ'ল মটোকুল তো গাইছ ইয়াৰে পিছত কুলেন্টটো হ'ল মটোকাৰ তো গাইছ ইয়াৰে পিছত সবচে শেষৰ কুলেন্ট হ'ল হেলা যেটো আপুনি লং টাইমৰ কাৰণে ইউজ কৰিব পাৰিব তো গাইছ আজিৰ ভিডিওটো ইমানখিনি আছিল যদি ভিডিওটো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিওটো লাইক কৰি দিব যদি আমাৰ চেনেলত নতুনকৈ ভিডিও চাই আছে প্ৰথমবাৰৰ কাৰণে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন অল কৰি ৰাখিব কাৰণ মই এনেকুৱা ভিডিও আপোনালোকৰ ওচৰলৈকে লৈ আহি থাকোঁ সেইকাৰণে মই বিদায় লৈছোঁ লগ পাম নেক্সট ভিডিঅ'ত